হানি খুশি হত্যা কৰিব বিচৰা হৈছে নেকি অসমীয়া স্বাভিমানক কিয় অপমানৰ টার্গেট কৰি লোৱা হৈছে অসমীয়াৰ পুৰুষা ব্যক্তিক প্ৰথমে যদি ৰখৰাজ এইবাৰ গুৰুজনাৰ সৃষ্টিৰাজিক হয় আজি কেইদিনমান আগতে ৰখৰাজ লক্ষ্মীনাথ বেজবৰুৱাক অশালীন মন্তব্য কৰি গ্ৰেপ্তাৰ হোৱাৰ কিছু পৰ পাৰ নহওঁতেই পুনৰ গুৰুজনাৰ সৃষ্টিৰাজিক অপমান কৰাৰ দৃশ্য পৰিলক্ষিত হয় মন কৰক এই দৃশ্যাৱলী নগাঁও চহৰৰ মাছমজিয়াত মাননীয় মুখ্যমন্ত্ৰীগৰাকীয়ে শুভাৰম্ভ কৰা দলংখনক সৌন্দৰ্য বিকাশৰ বাবে অংকিত কৰা হৈছিল বিভিন্ন চিত্ৰ তাৰ মাজতে অংকন কৰা হৈছিল গুৰুজনাৰ মহান সৃষ্টি চিহ্নযাত্ৰাৰ আৰ্হি দেৱ অলংকন কিন্তু দুমাহ নৌহওঁতেই কিছু লোকে এই চিত্ৰত শিকাই থৈ যায় ব্যথিত হৈ পৰিছে নগাঁৱৰ সচেতন মহল সৌ সেইদিনা দলংখন আমাৰ নগাঁৱৰ যিখন দলং ষ্টেট বেংকৰ সমীপত যিখন দলং অপেনিং কৰিছিলে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই আৰু ধুনীয়া সুন্দৰ ৰূপত যিয়ে চিত্ৰ অংকন কৰিছিলে বা গুৰুজনাৰ চিহ্নযাত্ৰাকে বা বিভিন্ন ধৰণৰ গড়কে কাজিৰঙাৰ যিধৰণে সেই ধুনীয়া এটা চিত্ৰ অংকন কৰি যে সৌন্দৰ্য বৰ্ধন কৰিছে নগাঁও চহৰক কিন্তু একাংশ যিধৰণে মানুহৰ হিতাহিত জ্ঞান নাথাকা মানুহ যিধৰণে সমাজৰ সমাজব্যাধী মানুহে যিধৰণে আকৌ গুৰুজনাৰ যিটো চিহ্নযাত্ৰাৰ যিধৰণে সত্ৰীয়া শৈলী যিখন তাত দেখিছোঁ পিক পেলাইছে এইটো বৰ সম্পূৰ্ণ দুৰ্ভাগ্যৰ বিষয় আমাৰ নগাঁওখন পৰিষ্কাৰ ৰখাটো সকলোৰে কৰ্তব্য কিন্তু একাংশ যিবিলাক অসাধু যিবিলাক মানুহে যিবিলাক আছে সেই মানুহখিনিয়ে কিন্তু এই ধৰণে কুকাৰ্যৰ দ্বাৰা কিন্তু নগাঁওখনে বদনামী নহয় অসমৰ সমাজ ব্যৱস্থাক বদনামৰ ভাগিদাৰ কৰে আৰু এই ধৰণৰ কাৰ্যৰে সঁচাই দুৰ্ভাগ্যজনক বিষয় আৰু এই ধৰণৰ কাৰ্য কোনো নকৰে যেন কাৰণ যোৱা কামটো হৈ গ'ল কোনো দেখা নাই কিন্তু এনেকুৱা ধৰণৰ কাৰ্যই সঁচাই মানুহক অন্তৰত আঘাত দিয়ে কাৰণ সুন্দৰ নগাঁওখন আমি সুন্দৰ কৰি ৰখাটো আমাৰ সকলোৰে কৰ্তব্য চাফ চিকুণ পৰিষ্কাৰ কৰি ৰখাটো আমাৰ সকলোৰে কৰ্তব্য সেইকাৰণে এই ধৰণৰ কাৰ্য যে কোনো নকৰে যেন আগতেও কাৰণ গুৰুজনাৰ সৃষ্টিক অপমান কৰা হৈছে থুই পেলাই সেইকাৰণে সেই সেনেকুৱা ধৰণৰ কাৰ্যত আমি সঁচাই গৰিহণা প্ৰদান কৰিছোঁ।